बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কার, স্বাগতম, এয়া হৈছে দ্রুত সংবাদ, স্টুডিওত মই প্রাঞ্চল। সংসদ ভবনৰ নিৰাপত্তাক ভেঙুচালি কৰি অবাঞ্চিত ঘটনা সংঘটিত কৰা যুৱতীসহ ছজনক আটক, ঘটনাৰে আৰু বহুজন জড়িতৰ সন্দেহ, দিল্লীৰ বাহিৰৰ পৰা অহা পাঁচ অভিযুক্তই বাহৰ পাতিছিল গুৰুগ্ৰাম। সংসদ ভৱনৰ অবাঞ্চিত ঘটনাক লৈ আৰম্ভ ৰাজনীতি, লোকসভাৰ অধ্যক্ষই আহ্বান কৰা সৰ্বদলীয় বৈঠক বৰ্জন কৰি ৰাষ্ট্ৰপতিক সাক্ষাতৰ সিদ্ধান্ত ইণ্ডিয়াৰ, উভয় সদনত বিৰোধীয়ে বিচাৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ স্পষ্টীকৰণ। দিশপুৰৰ ভূমি কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছে ইজনৰ পিছত সিজন, ছফিউৰ ৰহমান নামৰ এজন অধিবক্তাক গ্ৰেপ্তাৰ ক্ৰাইম ব্ৰাঞ্চৰ, হেতাপৰাৰ পৰা ছফিউৰক গ্ৰেপ্তাৰ কৰি ক্ৰাইম ব্ৰাঞ্চৰ মাৰাথন জেৰা। উজনি অসমৰ ঠায়ে ঠায়ে শিলাবৃষ্টি, মৰাণ, নাজিৰা, ডিব্ৰুগড়, তিনিচুকীয়াত শিলাবৃষ্টি, শিলাবৃষ্টিত ক্ষতিগ্ৰস্ত বহু পৰিয়ালৰ বাসগৃহ, শাক পাচলিৰ বহু বিঘাত খেতি অনিষ্ট, মৰাণৰ খোৱাং উন্নয়ন খণ্ডৰ কেইবাখনো গাঁৱত শিলাবৃষ্টি। মানকাছৰ ৰাজহচক্ৰ বিষয়া কাৰ্যালয়ত ঘোষখোৰ কৰ্মচাৰীৰ টিঘিল ঘিলনি, কেমেৰাত বন্দী, চৰকাৰী বিষয়াই ঘোষ লোৱাৰ দৃশ্য, মানকাছৰ ৰাজহচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ কৰ্মী আখেৰ জামালে ঘোষ লোৱা দৃশ্য বন্দী কেমেৰাত। সংসদ ভৱনৰ আক্ৰমণৰ বৰ্ষপূৰ্তিৰ দিনাই সংসদ ভৱনৰ নিৰাপত্তাত বৃহৎ সুৰুঙা, শীতকালীন অধিৱেশন চলি থকাৰ সময়তেই ভিজিটৰ্ছ গেলাৰীৰ পৰা জঁপিয়ালে দুই দুৰ্বৃত্তই, নিৰাপত্তাৰক্ষীৰ জালত মহিলাসহ আটাইকেইজন। সংসদ ভৱনত 144 ধাৰা জাৰি, সংসদ ভৱনত নিষিদ্ধ দৰ্শনাৰ্থীৰ প্ৰৱেশ, সাময়িকভাৱে বন্ধ কৰা হ'ল প্ৰৱেশ পত্ৰৰ বিতৰণ, কেইবাটাও নিৰাপত্তা সংস্থাই আৰম্ভ কৰিছে ঘটনাৰ তদন্ত, বৃহস্পতিবাৰলৈ স্থগিত শীতকালীন অধিৱেশন। লোকসভাত জঁপিওৱা দুৰ্বৃত্তটোৰ নাম সাগৰ শৰ্মা, লোকসভাত আতংকৰ সৃষ্টি কৰা দ্বিতীয়টো দুৰ্বৃত্তৰ নাম মনোৰঞ্জন, মহীশূৰৰ সাংসদ প্ৰতাপ সিংহৰ অতিথি হিচাপে আহিছিল যুৱকজন। ঘটনাৰ পাছতে দুই দুৰ্বৃত্তক ধৰিবলৈ চেষ্টা একাংশ সাংসদৰ, এই ঘটনাত সামান্যভাৱে আহত হয় অসমৰ সাংসদ দিলীপ শইকীয়া, গেলাৰীৰ পৰা জঁপিয়াই দুৰ্বৃত্তই দিছিল শ্লোগান। সংসদৰ ঘটনাৰ পাছতে চৰকাৰক জবাবদিহি কৰিছে বিৰোধীয়ে, সংসদ ভৱনত সৰ্বদলীয় বৈঠকৰ আহ্বান, লোকসভাৰ অধ্যক্ষ ওম বিৰলাৰ সৰ্বদলীয় বৈঠকত সংসদৰ নিৰাপত্তাক লৈ আলোচনা। ইফালে 22 বছৰ সম্পূৰ্ণ হ'ল সংসদ ভৱনত সন্ত্ৰাসবাদীৰ আক্ৰমণত শ্বহীদলৈ প্ৰধানমন্ত্ৰীৰ শ্ৰদ্ধাঞ্জলি, শ্বহীদ পৰিয়ালকো সাক্ষাৎ প্ৰধানমন্ত্ৰী মোদীৰ, শ্বহীদলৈ জনালে শ্ৰদ্ধাঞ্জলি ছোনিয়া গান্ধী আৰু মল্লিকাৰ্জুন খাৰ্গেও। 2001 চনত সন্ত্ৰাসবাদী আক্ৰমণ কৰিছিল সংসদ ভৱনত, সন্ত্ৰাসবাদীৰ আক্ৰমণত শ্বহীদ হৈছিল 9 জন, আক্ৰমণত আহত হৈছিল 18 জনকৈ নিৰাপত্তাৰক্ষী, লস্কৰ ই তৈবা আৰু জইচ ই মহম্মদৰ 5টা সন্ত্ৰাসবাদীয়ে চলাইছিল আক্ৰমণ। বৃহস্পতিবাৰে SIT হাজিৰ হ'ব লাগিব APSC কেলেংকাৰীৰ অভিযুক্ত, SIT তলব কৰিছে বঙাইগাঁৱৰ অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক নিতুমণি দাসক, গোৱালপাৰাৰ অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ঋতুৰাজ দলেকো তলব। APSCৰ মূল পৰীক্ষাত উত্তীৰ্ণই হোৱা নাছিল APSC নিতুমণি দাস, ঋতুৰাজ দলেৰ টেবুলেশ্যন চিটৰ বৃদ্ধি হৈছিল নম্বৰ, ৰাকেশ পালৰ আশীৰ্বাদত জালিয়াতিৰে বৃদ্ধি কৰা হৈছিল নম্বৰ। APSC কেলেংকাৰীত গ্ৰেপ্তাৰ হোৱা নন্দবাবু সিঙক পুনৰ 3 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ, ৱাহিদা বেগমক ন্যায়িক জিম্মালৈ প্ৰেৰণ, ৱাহিদা বেগমৰ জামিন নাকচ কৰে বিশেষ ন্যায়াধীশৰ আদালতে। নন্দবাবু সিনহাক জেৰাত, ভয়ংকৰ তথ্য লাভ তদন্তকাৰী, SIT গ্ৰেপ্তাৰৰ তালিকাত নাম নথকা বহু নতুন ৰাজপত্ৰিত বিষয়ৰ তথ্য দিছে নন্দবাবুৱে, ঘৰত উত্তৰ বহীত লিখি সেইসকলে জমা দিছিল ষ্ট্ৰংৰুমত। দিশপুৰৰ ভূমি কেলেংকাৰীত গ্ৰেপ্তাৰ হোৱা গৌৰৱ বৰুৱাৰ ঘৰত অভিযানত গীতানগৰ আৰক্ষীয়ে বিচাৰি নাপালে বেংক পাছবুক, অম্বিকাগিৰি ৰায়চৌধুৰীৰ পৰিয়ালৰ ভূমি কেলেংকাৰী, গ্ৰেপ্তাৰ হৈছিল গৌৰৱসহ 6 অভিযুক্ত। সুকন্যা বৰাৰ পাছপৰ্ট বিচাৰি হাহাকাৰ তদন্তকাৰী দলৰ, সুকন্যা বৰাৰ আয়তকৈ 400 গুণ অধিক সম্পত্তি দেখি হতবাক হৈ পৰিছে তদন্তকাৰী দল, MPLAD পুঁজিৰ তদন্তত ওলাল বিস্ফোৰক তথ্য, কামৰূপ মহানগৰৰ অতিৰিক্ত জিলা আয়ুক্ত সুকন্যা। কটনৰ চিকিৎসাধীন ছাত্ৰীৰ মৃত্যু, কটনৰ প্ৰশাসনিক ভৱনৰ পৰা জাপ দিছিল ছাত্ৰীগৰাকীয়ে, মঙলবাৰে সংঘটিত হৈছিল এই ঘটনা, নেমকেয়াৰ হস্পিটেলত চিকিৎসাধীন হৈ আছিল ছাত্ৰীগৰাকী। গুৱাহাটীত চিকিৎসকৰ লজ্জাজনক কাণ্ড, 17 বছৰীয়া বন্ধ কৰা কিশোৰীক ধৰ্ষণ কৰি গ্ৰেপ্তাৰ চিকিৎসক, উজান বজাৰৰ পৰা গ্ৰেপ্তাৰ অভিযুক্ত চিকিৎসক জ্যোতিৰ্ময় ডেকা। শক্তি বিভাগৰ গাফিলতিৰ বাবে কাজিৰঙাত যুৱতীৰ মৃত্যু, উন্মুক্ত ট্ৰেন্সফৰ্মাৰত লাগি মৃত্যু, পুষ্পা বাউৰী নামৰ যুৱতীগৰাকীৰ গৰু চৰাবলৈ গৈছিল যুৱতীগৰাকী।
চিৰাং জিলাৰ বিজদেৰ এক নম্বৰ দৈলংঝাৰত হত্যাকাণ্ড হৈ থকা অৱস্থাতে যুৱকক হত্যা কৰি পলাল দুৰ্বৃত্ত। নিহত যুৱকজন মতিলাল বৰ্মন, একেখন বিচনাত ভতিজাকৰ সৈতে শুই আছিল যুৱকজন। তেজপুৰত দুটা সপ্তাহ অতিক্ৰম কৰাৰ পিছতো সন্ধান নাই এগৰাকী অপহৃত ছাত্ৰীৰ। আৰক্ষীৰ বিৰুদ্ধে তদন্তত গাফিলতিৰ অভিযোগ ভুক্তভোগীৰ পৰিয়ালটোৰ 29 নৱেম্বৰত সংঘটিত হৈছিল এই ঘটনা। ছত্তীশগড়ৰ নাৰায়ণপুৰত আই ডি বিস্ফোৰণত নিহত এজন সেনা জোৱান। নিহত সেনা জোৱানজনৰ নাম কমলেশ কুমাৰ, গুৰুতৰভাৱে আহত বিনয় কুমাৰ নামৰ আন এজন সেনা। ভয়ংকৰ গোটাঘাটৰ পৰা ৰক্ষা পৰিল মণিপুৰ। মণিপুৰত 45টা আই ডি উদ্ধাৰ, 24 ঘণ্টাত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা উদ্ধাৰ বিস্ফোৰক। ইম্ফল মুৰিৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত উদ্ধাৰ আই ডি কেইটা। বিজেপি মহিলা মৰ্চাৰ সভানেত্ৰী পদৰ পৰা আঙুৰলতা ডেকাক অপসাৰণ। আঙুৰলতাৰ স্থানত স্বপ্না বনিয়া সভাপতিৰ দায়িত্ব। স্বপ্না বনিয়া ইয়াৰ পূৰ্বে অনুসূচিত জাতি মৰ্চাৰ উপ সভাপতিৰ দায়িত্বত আছিল। বিজেপিৰ কাৰ্যনিৰ্বাহকৰ দায়িত্ব এতিয়া আঙুৰলতা ডেকাৰ। বিজেপিৰ নতুন দায়িত্ব লাভৰ পাছতে আনন্দিত স্বপ্না বনিয়া। স্বপ্নাৰ তেজপুৰ দ পৰ্বতীয়াৰ বাসগৃহত আনন্দৰ লহৰ, পৰস্পৰক মিঠাই খুৱাই আনন্দ উদযাপন দলীয় নেতাকৰ্মী। ধুলে ডগৰে বিজেপি কাৰ্যালয়লৈ আগমন ঘটিল প্ৰাক্তন আছু নেতাৰ। 300+ ছাত্ৰ সংগঠনৰ নেতাকৰ্মীসহ বিজেপিত যোগদান দিব্যজ্যোতি মেধিৰ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই জনালে আদৰণ। প্ৰাক্তন আছু নেতা দীপাংগ নাথেই নহয়, বিজেপিত যোগ দিব বহুত নেতাকৰ্মীয়ে। প্ৰাক্তন আছু সভাপতিৰ যোগদানৰ চৰ্চাক লৈ মন্তব্য ৰাজ্যিক বিজেপি সভাপতিৰ, প্ৰতিখন জিলাত বিজেপিত যোগদানৰ বাবে সাজু নেতাকৰ্মী। শপত ল'লে মধ্যপ্ৰদেশৰ নতুন চৰকাৰে। মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে মোহন যাদৱে। উপ মুখ্যমন্ত্ৰী হিচাপে জগদীশ দেউৰা আৰু ৰাজেন্দ্ৰ শুক্লাৰো শপত গ্ৰহণ। মধ্যপ্ৰদেশৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, বিজেপি সভাপতি জে পি নাড্ডাৰ লগতে কেইবাখনো বিজেপি শাসিত ৰাজ্যৰ মুখ্যমন্ত্ৰী, মধ্যপ্ৰদেশৰ 19 সংখ্যক মুখ্যমন্ত্ৰী ডঃ মোহন যাদৱ। ছত্তীশগড়ৰ নতুন চৰকাৰৰ শপত গ্ৰহণ। মুখ্যমন্ত্ৰীৰূপে শপত লৈছে বিষ্ণু দেউচাই। শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ছত্তীশগড়ৰ নতুন মুখ্যমন্ত্ৰীৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও। বিষ্ণু দেউচাই বিজেপিয়ে ৰাজ্যখনত দিয়া সকলো প্ৰতিশ্ৰুতি পূৰণ কৰিব বুলি আশাবাদী মুখ্যমন্ত্ৰীগৰাকী। ৰাজস্থানৰ নতুন মুখ্যমন্ত্ৰীৰ নাম ঘোষণা। ভজনলাল শৰ্মাক ৰাজস্থানৰ নতুন মুখ্যমন্ত্ৰী ঘোষণা। বিধায়িনী দলৰ বৈঠকত চূড়ান্ত কৰে মুখ্যমন্ত্ৰীৰ নাম। বসুন্ধৰা ৰাজে প্ৰস্তাৱ কৰিছিল শৰ্মাৰ নাম। দিয়া কুমাৰী প্ৰেম চান্দ ৰাজস্থানৰ উপ মুখ্যমন্ত্ৰী। তিনি ৰাজ্য মুখ্যমন্ত্ৰী বাছনিৰে বিজেপিৰ টাৰ্গেট 24 লোকসভা নিৰ্বাচন। টাৰ্গেট হৈছে জনজাতি, অবিচি আৰু সাধাৰণ শ্ৰেণীৰ হিন্দু ভোটাৰ। ছত্তীশগড়ত জনজাতীয় ভোটাৰক টাৰ্গেট, মধ্যপ্ৰদেশত অবিচি ভোটাৰক মোহাৰ চেষ্টা, ৰাজস্থানত সাধাৰণ শ্ৰেণীৰ ভোটাৰক মহিলাই মোদীয়ে। বিধায়ক পদ ত্যাগ গুজৰাটৰ আপৰ বিধায়ক ভূপত ভায়ানী। আপ ত্যাগ কৰি বিজেপিলৈ ভূপত ভায়ানী। বিধানসভাৰ অধ্যক্ষ শংকৰ চৌধুৰীৰ ওচৰত বিধায়কজনে দাখিল কৰে পদত্যাগ পত্ৰ। ৰাজীৱ ভৱনত ভিৰ বাঢ়িছে টিকট প্ৰত্যাশীৰ। দুদিনত 37 জনে সংগ্ৰহ কৰিছে আবেদন পত্ৰ। সোমবাৰে 15 জন, মঙলবাৰে 22 জনে প্ৰ পত্ৰ নিলে। তৃতীয় দিনটোতো আবেদন পত্ৰ ল'লে বিভিন্নজনে। প্ৰাক্তন বিধায়ক ৰাজু চাহুৱে ডিব্ৰুগড়ৰ বাবে আবেদন পত্ৰ জমা দিলে। ধুবুৰী লোকসভা সমষ্টিৰ বাবে আবেদন পত্ৰ ল'লে মানকাছৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক ডক্টৰ মতিউৰ ৰহমান মণ্ডলে। কংগ্ৰেছৰ সমালোচনা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ প্ৰাৰ্থিত্বৰ নামত কংগ্ৰেছে টকা উঠায় বুলি মন্তব্য মন্ত্ৰীজনৰ। ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত আটাইকেইখন আসনতে জয়ৰ দাবী জয়ন্ত মল্ল বৰুৱাৰ। হাফলঙত উপস্থিত হৈছে মন্ত্ৰী অজন্তা দেউক। মন্ত্ৰীগৰাকীৰ লগতে উপস্থিত বিজেপিৰ নিৰ্বাচন কমিটিৰ 3গৰাকী সদস্য। হাফলঙৰ এখন হোটেলত দলীয় কৰ্মীৰ লগতে ভিন্ন দল সংগঠনৰ সৈতে বৈঠক। বাংলাদেশী মূলৰ মিয়া মুছলমানৰ বিৰুদ্ধে সৰব বিজেপি বিধায়ক ভুৱন পেগু। এক ইঞ্চিও খিলঞ্জীয়াৰ ভূমি মিয়া বাংলাদেশী মুছলমানক বিক্ৰী নকৰাৰ আহ্বান বিধায়কজনৰ। মিয়া মুছলমানৰ বিৰুদ্ধে সকলোকে মাৰ বান্ধি থিয় হোৱাৰ আহ্বান। চি এ এ আন্দোলনকাৰীক তীব্ৰ সমালোচনা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ। চি এ এ আন্দোলন কেৱল গুৱাহাটীত হৈছিল আৰু গুৱাহাটীখন ধ্বংস কৰাৰ কাৰণে কা আন্দোলন হৈছিল বুলি মন্তব্য ভৱেশ কলিতাৰ। বিশিষ্ট বুদ্ধিজীৱী হীৰেণ গোহাঁইকো সমালোচনা বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ মতে। হীৰেণ গোহাঁইৰ কথাত কোনেও গুৰুত্ব নিদিয়ে, হীৰেণ গোহাঁইৰ ভাষণ কোনেও নুশুনে বুলি মন্তব্য ভৱেশ কলিতাৰ। চৰকাৰৰ বিৰুদ্ধে ক্ষোভ এপছৰ সভাপতি দীপেন বড়োৰ। বড়ো চুক্তি আখৰে আখৰে পালন নকৰিলে বড়ো ভোটাৰে আগন্তুক লোকসভা নিৰ্বাচনত নিৰ্ণায়ক ভূমিকা পালন কৰিব বুলি হুংকাৰ। বি টি আৰ চুক্তি অনুসৰি 60খন গাঁও অন্তৰ্ভুক্তিৰ কথা আছিল যদিও মাত্ৰ 41খন গাঁও অন্তৰ্ভুক্ত কৰা বুলিও আক্ষেপ দীপেন বড়োৰ। ডিমা হাছাওক নিৰ্বাচনী বঁটা। মঙলবাৰে ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ দিন ঘোষণাৰ লগে লগে পাৰ্বত্য জিলাত আদৰ্শ নিৰ্বাচনী আচৰণ বিধি বলবৎ হৈছে। 8 জানুৱাৰীত 28টা কেন্দ্ৰত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ। বক্সাৰ মুছলপুৰত ভয়ংকৰ ঘটনা। পোহনীয়া কুকুৰ আক্ৰমণত গুৰুতৰভাৱে আহত এগৰাকী কিশোৰী। সমনীয়াৰ সৈতে খেলি থকা অৱস্থাতে কিশোৰীক আক্ৰমণ কুকুৰৰ।
শিৱসাগৰৰ হলিনেম এইছ এছ স্কুলত উত্তপ্ত পৰিস্থিতি, 200+ ছাত্ৰ ছাত্ৰীক পৰীক্ষাত বহিবলৈ নিদিয়াক লৈ উত্তপ্ত পৰিস্থিতি। সময়ত বিদ্যালয়ৰ মাচুল নিদিয়াৰ বাবে পৰীক্ষাত বহিবলৈ নিদিলে বিদ্যালয় কৰ্তৃপক্ষ। ঢিঙৰ সোণাৰী গাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা, দুখন মটৰ চাইকেলৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত নিহত এজন, দুৰ্ঘটনাত আহত আন দুজন লোক, নিহত লোকজনৰ নাম দিলীপ নাথ। শিলচৰত অটো আৰু বাইকৰ মুখামুখি সংঘৰ্ষত মৃত্যু এজন যুৱকৰ, মৃত বাইক আৰোহী যুৱকজন ৰাহিল মজুমদাৰ। শিলচৰৰ বেৰেংগা অঞ্চলত সংঘটিত হয় দুৰ্ঘটনাত। জাগিৰোডত যাত্ৰীবাহী ট্ৰেভেলাৰ দুৰ্ঘটনাগ্ৰস্ত, চাইকেল আৰোহীক খটিয়াই দহায় কমাল ডিপু ট্ৰেভেলাৰ, দুৰ্ঘটনাত মৃত্যু চাইকেল আৰোহী ৰাজু দাসৰ, গুৰুতৰভাৱে আহত ট্ৰেভেলাৰৰ কেইবাজনো যাত্ৰী। আৰু সময় হৈছে বাণিজ্যিক বিৰতিৰ, সোনকালে উভতি আহিম। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। जैक ऑलिवर हाथी दादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। দ্ৰুত সংবাদ, জাগিৰোডৰ ভুমুৰাগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনা, ট্ৰাকে মহতিয়াই নিয়ে দুই বাইক আৰোহীক, তেতাতে নিহত ৰোমান বৰকটকী নামৰ এজন যুৱক। তেজপুৰত ডকাইতি কাৰ্য, মূৰত পিষ্টল টোপাই ডকাইতে যুৱকৰ পৰা লুটি নিলে নগদ 50,000 টকা আৰু মোবাইল ফোন। বৰপেটাৰ বিদ্যালয়ত প্ৰধান শিক্ষয়িত্ৰীৰ মইমতালী, ছাত্ৰ ছাত্ৰীক পোক লগা চাউলৰ ভাত খাবলৈ নিৰ্দেশ দিয়াৰ অভিযোগ, মধ্যাহ্ন ভোজনৰ বাবে 450 গৰাকী ছাত্ৰ ছাত্ৰীৰ বিপৰীতে ৰান্ধিবলৈ দিলে মাত্ৰ 2 কেজি দাইল। মহানগৰীত আশ্ৰয় গোলাঘাটৰ নিৰ্যাতিতা বোৱাৰী, স্বামী পৰিয়ালৰ বিৰুদ্ধে অত্যাচাৰৰ অভিযোগ, 2021 বৰ্ষত মৃত্যু হৈছিল মহিলাগৰাকীৰ স্বামীৰ। চাইবাৰ অপৰাধীৰ বিৰুদ্ধে মৰিগাঁও জিলাৰ ভিন্ন প্ৰান্তত আৰক্ষীৰ অভিযান, আৰক্ষীৰ জালত চাইবাৰ অপৰাধৰ অভিযুক্ত 20 জন লোক, লাহৰিঘাট আৰু মৈৰাবাৰী থানাৰ অন্তৰ্গত প্ৰায় 15টা স্থানত চলিছিল অভিযান। দেৰগাঁও ৰাজপথত পিষ্টলধাৰী যুৱকৰ দাদাগিৰি, দেৰগাঁৱৰ নাহৰণিৰ খাট গাঁৱত পিষ্টল দেখুৱাই মৃত্যুৰ ভাবুকি বাছ চালকক, অনুপম দত্ত নামৰ যুৱকজনৰ বিৰুদ্ধে অভিযোগ। জাগিৰোডৰ বৰহমপুৰত গৰু চোৰ আটক, বাইক লৈ পলায়ন, আন এটা চোৰৰ পুৱা প্ৰাতঃ ভ্ৰমণলৈ অহা ৰাইজে গৰুসহ হাতীলৈকে ধৰে চোৰ। যোৰাপাতত গৰু ভৰ্তি 10-চকীয়া ট্ৰাকসহ জালত সৰবৰাহকাৰী, আৰক্ষীয়ে জব্দ কৰে এখন বিলাসী বাহনো, ট্ৰাকখনৰ পৰা উদ্ধাৰ 10টা গৰু। গহপুৰত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত গৰু চোৰৰ সন্ত্ৰাস, কৰিগাঁৱৰ পৰা 5টাকৈ পৰিয়ালৰ গোহালিৰ পৰা চোৰে চুৰি কৰি নিলে গৰু। পথ প্ৰাদেশিকৰণৰ দাবীত প্ৰতিবাদমুখৰ মহানগৰী সচল, সদৌ অসম অপ্ৰাদেশিকৃত শিক্ষক কৰ্মচাৰী সন্থাৰ অনিৰ্দিষ্টকালীন অনশন। লংকাত 2 সংখ্যক চুৰি হোৱা মোবাইল ফোন জব্দ, জব্দ হৈছে 300তকৈ অধিক মোবাইল ফোন। বিলাসীপেলাত নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষী আৰু CRPFৰ যৌথ অভিযান, কেৰনসহ জালত পৰিল 2 সৰবৰাহকাৰী। ৰঙিয়াৰ উদিয়ানত ৰাইজৰ ৰোষত 2 ড্ৰাগছাসক্ত যুৱক, নিচাসক্ত 2 যুৱক হৈছে আমজেদ আলী আৰু কম্বল আলী। কেৰালাৰ সবৰিমালা মন্দিৰত অভূতপূৰ্ব ভিৰ নিয়ন্ত্ৰণ কৰিবলৈ পানী হিলৈ মাৰিবলৈ বাধ্য হ'ল আৰক্ষী, প্ৰভু আয়াপ্পানৰ দৰ্শন কৰিবলৈ এনেধৰণে ভিৰ হৈছে ভক্তৰ। বিগত কেইবাদিনো ধৰি ভিৰ পৰিলক্ষিত হৈছে বিখ্যাত সবৰিমালা মন্দিৰত, কিন্তু ভক্তৰ বাবে প্ৰয়োজনীয় সা সুবিধা নথকাত ক্ষুব্ধ বহু দৰ্শনাৰ্থী। মৰিয়নীত কুকুৰা যুঁজৰ নামত প্ৰতিদিনে চলিছে অবাধ জোৱা, আৰক্ষীক মেনেজ কৰি মৰিয়নীৰ বাগিচা অঞ্চলত দিন দুপৰতে মুকলিকৈ অবৈধ মদৰ বেহা ৰুজোৱাৰ আদ্যা চলিছে। কাছাৰৰ অসম মণিপুৰ সীমান্তত গুলীচালনা, দুৰ্বৃত্তৰ গুলীত চেলা ৰংমাই নামৰ যুৱকজনৰ মৃত্যু। বাক্সাত একাংশ বনভোজকাৰী দলে মাতিছে বিপদ, বনভোজৰ নামত সুৰাপান কৰি নদীত পেলাইছে সুৰাৰ বটল। দেৰগাঁৱৰ জেলেহুৱা গাঁৱত ভালুকৰ আতংকৰ অৱসান, এখন সৰু চাহ বাগানত আশ্ৰয় লোৱা ভালুকক ট্ৰেংকুলাইজ কৰিলে বন বিভাগে। তামোলপুৰত বনৰীয়া হাতীৰ আক্ৰমণত নিহত এজন লোক, নিহত লোকজন কমল বৰ্মন, নাগৰিজুলি বজাৰৰ পৰা ঘৰলৈ উভতাৰ পথতে লোকজনক আক্ৰমণ কৰে বন্য হস্তীয়ে। জামুগুৰিহাটৰ দক্ষিণাঞ্চলত হাতী মানুহৰ সংঘাত, অঞ্চলটোৰ তলকাবাৰী গাঁৱত বন্য হস্তীৰ আক্ৰমণত গুৰুতৰভাৱে আহত 7 উঠৰ এজন লোক। নগাঁৱৰ কঠিয়াতলী অঞ্চলত বন্য হস্তীৰ উপদ্ৰৱ, কন্দলী পাহাৰৰ পৰা এমাহ পূৰ্বে খাদ্য খণ্ডত নামি অহা শতাধিক হাতীৰ জাক এটাই বিচৰণ কৰিছে অঞ্চলটো। শোণিতপুৰৰ ৰঙাপুৰত অব্যাহত বন্য হস্তীৰ উপদ্ৰৱ, বন্য হস্তীয়ে অংগনবাদী কেন্দ্ৰ ভাঙি পেলোৱাত পাঠদান প্ৰক্ৰিয়াত জটিলতা আহি পৰিছে।
দুধনৈৰ বাছ আখিলিত বন্যহস্তে তাণ্ডৱ, বন্যহস্তে ভাঙিলে কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ পকীবেৰ। মানস ৰাষ্ট্ৰীয় উদ্যানত আপোন মনে বিচৰণ বনৰজাৰ। ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী বনাঞ্চলত মুক্তমনে বিচৰণ কৰা দৃশ্য বন্দী হৈছে টুৰিষ্ট গাইডৰ কেমেৰা। জাগিৰোডৰ খগুৱাত বিকশিত ভাৰত সংকল্প যাত্ৰা কাৰ্যসূচী, কাৰ্যসূচীত অংশগ্ৰহণ স্থানীয় বিধায়ক তথা মন্ত্ৰী পীযুষ হাজৰিকা। সংকটৰ গৰাহত 17শ শতিকাতে খন্দুৱা শিৱসাগৰৰ ঐতিহাসিক যমুনা পুখুৰী, যমুনাৰ বৃহত্তৰ এলেকা বেদখল কৰিছে একাংশ লোকে। বুধবাৰৰ পৰা মিৰ্জাত আৰম্ভ হ'ল ফুটবল প্ৰতিযোগিতা, কামৰূপ জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ উদ্যোগত এই প্ৰতিযোগিতা। পৰিভ্ৰমী পক্ষীৰ কলৰৱেৰে মুখৰিত হৈ পৰিছে কাজিৰঙা, জলাশয় বিলসমূহত দেখা গৈছে মনোমোহা দৃশ্য। মহ পালনেৰে উপাৰ্জনৰ বাট মুকলাইছে গহপুৰৰ একাংশ লোকে, দুগ্ধ উৎপাদনেৰে উপাৰ্জন কৰিছে লাখ লাখ টকা। চৰকাৰী উন্নয়নৰ পৰা বঞ্চিত জালুকবাৰী সমষ্টিৰ জয়গুৰু বৰ্ণিজোৰাপাৰ অঞ্চল, যোগ্যতা থাকিও বহু দৰিদ্ৰ লোকে লাভ কৰা নাই চৰকাৰী আঁচনিৰ সুবিধা। দৰিদ্ৰ লোকক বিনামূলীয়াকৈ বস্ত্ৰ যোগানৰ পৰিকল্পনা, টিংখাঙত ৱাৰিয়ৰ্ছ নামৰ স্বেচ্ছাসেৱী সংগঠনে এই প্ৰসংশনীয় পদক্ষেপ লৈছে। বোকাখাট ৰাজহুৱা খেলপথাৰত সমষ্টিৰ ভিত্তিত অনুষ্ঠিত খেল মহাৰণৰ বঁটা বিতৰণ, বোকাখাট সমষ্টিৰ 21খন পঞ্চায়তৰ 17শ খেলুৱৈ অংশ লৈছিল এই খেলত। স্বাধীনতাৰ 76 বছৰ পাছতো এখন গাঁৱৰ ৰাইজে আজিও লাভ নকৰিলে বিদ্যুৎ সেৱা, টিপচাকিৰ পোহৰত দিন কটাইছে চতিয়া সমষ্টিৰ অন্তৰ্গত টেঙাবিল গাঁৱৰ ৰাইজে। গোৱালপাৰা জিলাৰ বালিচনা ৰাজস্বত্ব বিষয়ৰ কাৰ্যালয়ত ভূমি কেলেংকাৰী, ৰাম হৰিচৰণ টিয়াপাৰাৰ এখন গাঁৱত জালিয়াতিৰে নামজাৰি কৰা অভিযোগ। তেজপুৰৰ মহাভৈৰৱ মন্দিৰত মূল পুৰোহিত মুকুল বৰঠাকুৰৰ দেহাৱসান, দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল বৰঠাকুৰ। মানকাছৰৰ মোনাবাৰী পাহাৰত যুৱকৰ ৰহস্যজনক মৃত্যু, মৃত যুৱকজন ঠাকুৰাম বাৰী। শিৱসাগৰ জিলাত পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ বাইক সমদল, চৰাইদেউ জিলাৰ মথুৰাপুৰ আৰু শিৱসাগৰ জিলাৰ বিভিন্ন প্ৰান্তত এই সমদল। পথ সুৰক্ষাৰ জন আন্দোলন যাত্ৰা অব্যাহত ৰাখিছে মন্ত্ৰীগৰাকীয়ে। চুবুৰীয়া ৰাজ্য মেঘালয়ৰ বিৰুদ্ধে প্ৰতিবাদ, নৰ্থ ইষ্ট পেট্ৰলিয়াম মজদুৰ ইউনিয়নৰ ৰাজ্যখনৰ খাচীয়া হিলছ আৰু জয়ন্তীয়া হিলছৰ বাবে বন্ধ কৰি দিছে ডিজেল পেট্ৰলৰ যোগান। গাঁৱে গাঁৱে আৰক্ষীয়ে সজাগ কৰিছে জনতাক, হোজাই মোৰাঝাৰ চৌধুৰী বজাৰতো আৰক্ষীৰ সজাগতা অভিযান। ৰাস মহোৎসৱক লৈ উখল মাখল ৰাইডঙীয়া ৰাজগাঁও, ৰাস মহোৎসৱ উপলক্ষে ৰাইজে উলিয়ালে ভাগৱত শোভাযাত্ৰা। নলবাৰীৰ গোবলাদলৰ মা কালী দেৱালয়ত কালী পূজা মহোৎসৱৰ ব্যাপক কাৰ্যসূচীৰ আয়োজন। গোৱালপাৰাত বাদংডুপ্পা কলাকেন্দ্ৰৰ বাকৰিত আন্তঃৰাষ্ট্ৰীয় নাট মহোৎসৱৰ ব্যাপক আয়োজন। মুম্বাই চহৰৰ কুৰ্লাত অৱস্থিত এল টি টি ষ্টেচনৰ কেন্দ্ৰত অগ্নিকাণ্ডৰ জুই লেলিহান শিখা দেখিবলৈ পোৱা গ'ল। গণপ্ৰহাৰৰ ঘটনা আৰু জঘন্য অপৰাধৰ হত্যাকাৰী ন্যূনতম শাস্তি 7 বছৰৰ পৰা যাৱজ্জীৱন কাৰাদণ্ডলৈ বৃদ্ধি। ইজৰাইল আৰু হামাছ যুদ্ধক লৈ ৰাষ্ট্ৰসংঘৰ প্ৰস্তাৱৰ সপক্ষে ভোটদান ভাৰতৰ। গাজাৰ স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি ইজৰাইলে গাজাত চলোৱা আক্ৰমণত এতিয়ালৈ নিহত হৈছে 18,205 ফেলেস্তানী লোক। গাজাত তাৎক্ষণিকভাৱে মানৱীয় যুদ্ধবিৰতিৰ দাবী ৰাষ্ট্ৰসংঘৰ। আৰু গাজাত মানৱীয় সংকটৰ গভীৰতা সম্পৰ্কে ৰাষ্ট্ৰসংঘৰ বিষয়াসকলৰ ভয়ানক সতৰ্কবাণী জাৰি কৰা হৈছে। ইয়া আছিল আজিৰ দ্ৰুত সংবাদ। নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। নতুন পেইণ্ট মুখ্যমন্ত্ৰী।